তেজপুৰত ভূমিকেন্দ্ৰীয় বিবাদ, কোন সঁচা কোন মিছা। তেজপুৰৰ চামধৰাত মাটিডখলক কেন্দ্ৰ কৰি দুটি পৰিয়ালৰ দুবাদল কাজিয়া। চামধৰা গাঁৱৰ আনোৱাৰ হুছেইন নামৰ লোকজনৰ ভূমি একাংশ লোকে দখল কৰা কেন্দ্ৰ কৰি দুটি পৰিয়ালৰ মাজত তীব্ৰ মতান্তৰ হয়। এই ঘটনাক কেন্দ্ৰ কৰি পৰিয়াল দুটাই স্ববিৰোধী অভিযোগত লিপ্ত হোৱাৰ ফলত কেইবাগৰাকীও মহিলা আহত হোৱা বুলিও অভিযোগ দাখিল কৰে। আনোৱাৰ হুছেইনৰ মাটি এনেদৰে দখল কৰি সৰ্বশান্ত হোৱাৰ কালত সহায় কৰা চহৰ আলী নামৰ যুৱকজনক ভূমাফিয়া সজাই তোলা ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কওকচোন কাহিনীটো কি হৈছিল? মানে মাটিটো আছিলে আমাৰ মাৰ সম্পত্তি, আমাক দুটা ছোৱালীয়ে পায়। কিন্তু ছোৱালী দুটাই কি কৰিছে, আমাক ঠগা নাই, আমাক পাঁচটা ভাগ কৰিছে, তিনিটা ল'ৰাক দিছে। ডাঙৰ ল'ৰাটো কি কৰিলে, আমাৰ মাটিটোত গৈ পেলাই এই অংশটো সি গৈ পেলাই ঘৰ বনাইছে। ৰাতি 12 বজাত ঘৰ বনাইছে। বনালে পাছত আমি গৈ কৈছোঁ কাৰণে সি আমাক মারপিট কৰিব আহিছে। কোন নাম কি? এই মুবাৰক হোসেন। মুবাৰক হোসেনৰ ল'ৰাৰ নাম হ'ল নিজামুদ্দিন, লাইলি বেগম আৰু ফাতেমা বেগম। এই তাহাঁতে তিনিটাই কি কৰিছে, আমাক মারপিট কৰিছে, যুদ্ধ কৰিছে। এতিয়া আমি গৈছোঁ এই চহৰালীৰ ওচৰত বিচাৰলৈ, সহায় বিচাৰি গৈছোঁ। তেখেতে আমাক কি কৰিছে, সহায় কৰিছে কাৰণে তেখেতক মানে এই বেয়া অপমানত পেলাইছে। তেখেতে বোলে কি, আমি বোলে গুণ্ডাপাতি লৈ আনিছোঁ, দালাল হয়, হ্যাঁ ফস কথা হয়তো। কিন্তু তেখেতে আমাক খুব সহায় কৰিছে। কালি যিটো নিউজ পৰিৱেশন আছিল, এইটো মানে ভুল, মানে এইটো ভুল হয়। সি মাটিটো ঘৰ বনাইছে বনাইছে, আগফালে ডাম্পাৰ দি মাটি পেলাইছে আৰু কলগছ লগাইছে, ৰাতি লগাইছে, এইবিলাক ৰাতি ৰাতি কাম কৰে। চহৰালী আমাক সহায় কৰিছিলে, তাহাঁতে কোৱা গুণ্ডা পাৰ্টি লৈ আনিছে বোলে, আমি আমাকহে উল্টাই মাৰধৰ কৰি পেলাই সিহঁতে আমাকে খেদাইছে, কাগজ চাগজ সব ফালি দিছে। ল'ৰা ছোৱালী বোলে আপোনাক লৈ দিয়াই দিছে বুলি কৈছে? আমাৰ ডাঙৰ বাজে ধৰি মাৰিছে মণ্ডললৈ, সিহঁতে খায় ধান চান যিমান হয় সিহঁতে খায়, আমাৰ নিদিয়ে। মানুহ লৈ পেলাই তাত পাৰ্টি দিয়ে, পাৰ্টি দি পেলাই মাংস চাংস বনাই বনাই পেলাই তাত মদ খায়। গুণ্ডা পাৰ্টি আছে, আমাৰ নাই। গুণ্ডা পাৰ্টি লৈ পেলাই ৰাতি গোটেই ৰাতিটো মদ খায়, সি কৈছে বোলে দালাল হয়, এইটো হয় সেইটো হয়, তেনেকুৱা বুলি মিছামিচি কৰি ৰাতি 11 বজে 4-5টা কৰি মানুহ যায় মোৰ ঘৰত, মোৰ ঘৰত মোৰাৰ ঘৰত গৈ কিনো অত্যাচাৰ কৰে, বোলে দৰ্জা খোলক, বোলে দৰ্জা খোলক, ইয়াত বোলে মানুহ আছে। নিজেই এইবিলাক কৰি আছে, নিজেই আহি বৰগাঁও থানাৰ যে আৰক্ষী চকী আছে 5 মাইল, সিহঁতকো খুব বেয়া আছে, গালি পাৰিছে, কৈছে বোলে সিহঁতে বোলে তদন্ত নলয়। তেজপুৰৰ পৰা পল্লৱী বৰা, ৰিপৰ্ট খবৰ লাইভ।